Prime Time 18 লৈ স্বাগতম স্টুডিওত মই পাপৰি নমস্কাৰ স্টুডিওত মই প্ৰাঞ্চল এতিয়া বিতং খবৰ হাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱত নিখাৰে পৰা গুৱাহাটী মহানগৰীটো সৃষ্টি হল হাহাকাৰ পৰিস্থিতি নিখাৰে পৰা বিদ্যুৎ সেৱা নেটৱৰ্ক নহয় বিপদত পৰে মহানগৰবাসী দক্ষিণ কামৰূপত গছ পৰি মৃত্যু হয় এগৰাকী মহিলাৰ ঠায়ে ঠায়ে গছ পৰি কেইবাখনো বাহনৰ ক্ষতিগ্ৰস্ত হোৱাৰ লগতে যাতায়াত ব্যাহত হয় আনহাতে বিদ্যুৎ নহয় পানীৰ বাবেও হাহাকাৰ কৰিবলগীয়া হল গুৱাহাটী মহানগৰবাসীয়ে পূৰ্বে নহোৱা এটা পৰিৱেশ গুৱাহাটীত সাগরীয় ঘূর্ণিয়ে ধাহি নিলে গুৱাহাটী মহানগরী নিশার পৰা নাই বিদ্যুৎ নেটৱৰ্ক খোৱা পানী দৃশ্য এক সোমবাৰে নিশা অহা বতাহ ধুমুৱাই এক প্ৰকাৰ অচল কৰি পেলালে গুৱাহাটীৰ স্বাভাৱিক জীৱন যাত্ৰা পূৰ্বে নোহোৱা ঘটনাৰ সাক্ষী হৈ ৰল মহানগৰবাসী ঠায়ে ঠায়ে উভালি পৰিল প্ৰকাণ্ড গছ নিশাৰ প্ৰায় এক প্ৰকাৰ অন্ধকাৰত ডুব গ'ল গুৱাহাটী মহানগৰী সন্ধিয়া অহা বতাহ ধুমুহাত উভালি পৰিল কটন বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ সন্মুখত থকা এডাল পুৰণি গছ যাৰ ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে কটন কলেজিয়েট বিদ্যালয়ৰ পথ দৃশ্য দুই ধুমুহাৰ পৰা সাৰি নগ'ল গুৱাহাটী বিশ্ববিদ্যালয়ত থকা শ্বহীদ বেদীও বিশ্ববিদ্যালয়খনৰ মাজমজিয়াত থকা শ্বহীদ বেদীত গছ বাগৰি পৰাৰ ফলত ক্ষতিগ্ৰস্ত হয় শ্বহীদ বেদীটো বিশ্ববিদ্যালয়খনৰ চৌহদৰ আন আন ঠাইতো গছ গছনিৰ ডাল ভগা পৰিলক্ষিত হয় দৃশ্য তিনি নাৰেঙ্গী পাথৰকৰী আদিত বন্ধ হৈ পৰিল যোগাযোগ পথৰ ওপৰত গছ বাগৰি পৰাৰ ফলত বহু সময় ধৰি যান জঁটৰ সৃষ্টি হয় বুন্দা বজাৰৰ সমীপতে বাগৰি পৰে কেইবাডালো প্ৰকাণ্ড গছ অঞ্চলটোৰ পথৰ কাষত থকা একাংশ শুকান গছো বাগৰি ব্যাঘাত জন্মায় যাতায়াত ব্যৱস্থাত ইফালে বিদ্যালয়লৈ যোৱা একাংশ ছাত্ৰ ছাত্ৰীক পুৱাই ঘূৰাই পঠিওৱা হ'ল ঘৰলৈ দৃশ্য চাৰি ভৰলুত দুখন বাহনৰ ওপৰত উভালি পৰিল গছ নিমিষতে ভাঙি চুৰমাৰ হ'ল এখন ইণ্ডিকা ভিষ্টা আৰু এখন ছুইফ্ট বাহন অৱশ্যে সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই এই ঘটনাত দৃশ্য পাঁচ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ সাময়িকভাৱে বন্ধ কৰা হৈছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা দক্ষিণ কামৰূপত গছ পৰি মৃত্যু হৈছে এগৰাকী মহিলাৰ ইপিনে লংকেশ্বৰৰ খনামুখত ধুমুহাই উৰুৱাই নিলে বিহুৰ পেণ্ডেল আৰু মঞ্চ জালুকবাৰীত ৰাষ্ট্ৰীয় ঘাইপথত গছ বাগৰি পৰাত সৃষ্টি হ'ল যান জঁটৰ গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত ব্যাহত হ'ল বিদ্যুতৰ সংযোগ বশিষ্ঠ পাঞ্জাবাৰীৰ পৰা আৰম্ভ কৰি প্ৰায়বোৰ ঠাইতে গুৱাহাটী মহানগৰীত দেখা গ'ল ব্যাপক ক্ষতিসাধন হোৱা ধুমুহাত গছ বাগৰি পৰাত নিশাৰ পৰাই ব্যাহত হয় বিদ্যুৎ সংযোগ একেদৰে মোবাইলৰ নেটৱৰ্কেও জলাকলা খোৱালে মহানগৰীৰ জনসাধাৰণক বিদ্যুৎ সংযোগ নথকাত সৃষ্টি হ'ল ব্যাপক পানীৰ সমস্যাও বহু ঠাইত পানী বিদ্যুৎ আৰু নেটৱৰ্কৰ বাবে যন্ত্ৰণাত ভুগিবলগীয়া হয় গুৱাহাটী মহানগৰীৰ ৰাইজে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাজনিশাৰ পৰা ব্যাহত হোৱা বিদ্যুৎ সেৱা এতিয়াও কাৰ্যক্ষম কৰি তুলিব পৰা নাই APDCLয়ে ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষকৈ পানীৰ নাটনিয়ে দিশহাৰা কৰি তুলিছে মহানগৰবাসীক প্ৰায় 15 ঘণ্টাৰ পিছতো বিদ্যুৎ সংযোগ দিব নোৱাৰাত APDCLৰ বিৰুদ্ধে খুব উজাৰিছে বিভিন্ন লোকে ইফালে প্ৰকাণ্ড গছ পৰি যাতায়াত ব্যাহত হোৱা বহু পথত এতিয়াও মুকলি কৰিব পৰা নাই দুৰ্যোগ প্ৰশমন বিভাগ আৰু কামৰূপ মহানগৰ প্ৰশাসনে ফলত ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে বহু অঞ্চলৰ লোক আনহাতে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো সৃষ্টি হৈছে একেই পৰিৱেশ লাইনটো সময়তে আহিব লাগে বিজনেছটো বহুতে লছ মোৰ বুলি নহয় প্ৰতিকূৰে লছ বহি আছে কাম কৰিব পৰা নাই ঘৰটো ঘৰটো পানী পানীটো নাহে আজি যোৱাকালিও পানী নাই আজিওতো পানী নাহিব লাইনৰ লগত পানী আহিব নাই মোবাইল বন্ধ নেটৱৰ্কো নাই এইফালে মোবাইল গোটেইখিনিয়ে বন্ধ হৈ গৈছে ইনভাৰ্টাৰ লাইনে নাই চাৰ্জ থাকিলে চাৰ্জখিনি কালিৰ পৰাই নাই ৰাতি 10টা 10:30 বজাৰ পৰা কাৰেণ্ট নাই নাই ঘৰতো একে অৱস্থা মোবাইলত চাৰ্জ নাই তাৰপিছত এই নেট নাই কিছুমানে ইউ পি আই কৰিব খোজে কাম হোৱা নাই সেইবিলাক প্ৰব্লেম হৈ আছে পৰিছে এই ইউ পি আই নহয় না এতিয়া নেট নাই চাৰ্জ নাই মোবাইলত আজিকালি আজিকালি অনলাইনে আহে চব মোবাইলত চাৰ্জ নাই দোকানৰ চলিব চলাব পৰা নাই দোকানত লাইন নাই আন্ধাৰ আন্ধাৰ হৈ গৈছে একো দেখা নাপায় ইউ পি আই চলাব পৰা নাই একো নাই পানী চানি পোৱা নাই অসুবিধা হৈছে বহুত হয় কালিও যদি থাকেতো অসুবিধা হৈ যাব আমি কোনো যোগাযোগ কৰিব নাই কিন্তু ইফালে
হাগৰীয় ঘূৰ্ণী ৰিমলে ধ্বংসলীলা চলালে ভাৰত আৰু বাংলাদেশত প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত দুয়োখন দেশৰ 17জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে শতাধিক লোক 110ৰ পৰা প্ৰতি ঘণ্টাত 135 কিলোমিটাৰ গতিবেগেৰে অহা ৰিমলে ধাহি মুহি নিছে ঘৰ দুৱাৰ গছ গছনি দোকান পোহাৰ বিদ্যুতৰ খুঁটা ইত্যাদি ভারত আর বাংলাদেশত রেমলে চলাইছে ধ্বংসলীলা মহাপ্রলয়ের দরে মহাশক্তিয়ে রেমলে তাণ্ডব নৃত্য করেছে দুই দেশের উপকূলত দুদিনত রেমলের সংহারত নিহত 17জন ভারত আর বাংলাদেশ রেমলে ললে 17জনের প্রাণ ভারত 7জন আর বাংলাদেশ 10জন লোক নিহত হল সামুদ্রিক ঘূর্ণি রেমলের তাণ্ডবত ইয়ারে এজনের মৃত্যু হয়েছে মরিগাঁও জেলা দুইখন দেশতে আহত হৈছে শতাধিক লোক দেওবাৰে নিশাৰ পৰাই ৰুদ্ৰমূৰ্তি ধাৰণ কৰি ৰেমলে চলাই গৈছে সংহাৰ 110ৰ পৰা প্ৰতি ঘণ্টাত 135 কিলোমিটাৰ গতিবেগেৰে ৰেমলে ধাহি মুহি নিছে ঘৰ দুৱাৰ গছ গছনি দোকান পোহাৰ বিদ্যুতৰ খুঁটা আদি পশ্চিমবংগৰ উপকূলত 29,000তকৈ অধিক ঘৰ ধ্বংস কৰিলে ৰেমলে ইয়াৰে প্ৰায় 3,000 ঘৰ সম্পূৰ্ণৰূপে হৈছে ধ্বংস তিনিশৰো অধিক ঘৰ সম্পূৰ্ণৰূপে মাটিত মিহলি হৈ গৈছে বংগৰ উপকূলত এতিয়া সমুদ্ৰৰ সৌন্দৰ্যৰ ঠাইত চকুৰে নেদেখা দূৰলৈ আছে কেৱল ৰেমলৰ ধ্বংসলীলাৰ চিন পশ্চিমবংগ আৰু বাংলাদেশত মুঠ 10 লাখৰ অধিক লোক আশ্ৰয় শিবিৰত ৰখা হৈছে জানিব পৰা মতে নিহত কেইবাজনো লোক আশ্ৰয় শিবিৰলৈ যোৱাৰ পথত মৃত্যুমুখত পৰিছে কেইজনমানৰ মৃত্যু হৈছে দেৱাল ভাঙি আৰু ঘৰ ভাঙি মৃত্যু হৈছে দুজনমানৰ পশ্চিমবংগত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে 4জনৰ পশ্চিমবংগৰ কলকাতাত এজন দক্ষিণ 24 পৰগনা জিলাৰ দুগৰাকী মহিলা পূব মেদিনীপুৰ জিলাৰ মেমাৰীত পিতা পুত্ৰৰ একেলগে হৈছে মৃত্যু গছপৰি আহত হৈ চিকিৎসালয়ত মৃত্যু হৈছে এগৰাকী মহিলা পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় বহু ঠাইত দুদিন ধৰি নাই বিদ্যুৎ বাংলাদেশত 30 লাখৰো অধিক লোক দেওবাৰৰ পৰাই আছে অন্ধকাৰত পশ্চিমবংগতো কেইবালাখ লোক বঞ্চিত হৈছে বিদ্যুৎ যোগানৰ পৰা ৰেমলে পশ্চিমবংগত উভালি পেলাইছে প্ৰায় 2,200 জোপা গছ বংগৰ চৰকাৰৰ তথ্য মতে 1,700ৰ অধিক বিদ্যুৎ খুঁটা ভাঙিছে বা উভালি পেলাইছে ৰেমলে অসমতো গুৱাহাটী বহু ঠাইকে ধৰি কেইবাখনো জিলাত সোমবাৰে নিশাৰ পৰাই নাই বিদ্যুৎ নাই মোবাইল বন্ধ নেটৱৰ্কো নাই এইফালে মোবাইল খুঁটাখিনি বন্ধ হৈ গৈছে উত্তৰ পূবৰ ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিছে ৰেমলৰ আভি ভি জো বিজলী হে ৱো কানেক্ট নাই কৰ পাই परंतु हमारी फॉरेस्ट की और डिजास्टर मैनेजमेंट की टीम ने पेड़ों को और उनके जो भी डैमेजेस हैं उसको रिकवर करने की कोशिश की है ব্যয় বতৰৰ বাবে আগৰতলাৰ পৰা বাতিল কৰা হ'ব 11খন বিমানৰ যাত্ৰা ত্ৰিপুৰাৰ সিপাহী জালা আৰু গুমটি জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে আন 6খন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট ইপিনে দেওবাৰৰ পৰা হোৱা বৰষুণৰ ফলত বাৰত ডুবিছে কলকাতা চহৰ
মঙ্গলবাৰীও কলকাতাত 50 জোপাৰো অধিক গছ বাগৰি পৰাৰ খবৰ আহিছে। পশ্চিমবংগত ৰেমলৰ তাণ্ডৱত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে দক্ষিণ চৌবিশ পৰগণা জিলা। কাকদ্বীপ, নামখানা, সাগৰ আইলেণ্ড, জামন হাৰবাৰ, ফ্ৰেজাৰগঞ্জ, বাখালী আৰু মন্দাৰমণি এলেকা। পশ্চিমবংগত ৰেমলে 50টাৰো অধিক ভোট কেন্দ্ৰ টছ নছ কৰি পেলাইছে। সোমবাৰৰ পৰাই ৰেমলৰ বল পৰি আহিছে যদিও নেজত শেষ বিন্দু শক্তি থকালৈকে তাণ্ডৱ চলাবলৈ এৰা নাই ৰেমলে। শক্তি কমিলেও ৰেমলৰ প্ৰভাৱত মঙলবাৰেও বহু ঠাইত প্ৰবল বৃষ্টিপাত আৰু ধুমুহাই জোকাৰি যায় পশ্চিমবংগ, বাংলাদেশ আৰু অসম উত্তৰ পূবৰ বহু অঞ্চলত। সাগৰীয় ঘূৰ্ণীত বিধ্বস্ত ডিমা হাছাও জিলা। ধাৰাসাৰ বৰষুণৰ ফলত হাৰাংগাজাওৰ ডিম্ব্ৰুচৰা উপনৈৰ পানীয়ে ছিঙি নিলে হাফলং শিলচৰ ৰাষ্ট্ৰ ঘাইপথ। বন্ধ হৈ পৰিছে জাতিংগা হাৰাংগাজাও সংযোগী পথ। নেৰানেপেৰা বৰষুণত ফেনে ফুটুকাৰে বাঢ়িছে প্ৰতিখন পাহাৰীয়া নৈৰ পানী। যিকোনো মুহূৰ্ততে বন্ধ হ'ব পাৰে ৰেল চলাচল। ডিমা হাছাওত ভয়ংকৰ পৰিস্থিতি। খৰস্ৰোতা নৈৰ দৰে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী। নৈয়ে ছিঙি নিছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। বন্ধ হৈ পৰিছে জাতিংগা হাৰাংগাজাও সংযোগী পথ। বিচ্ছিন্ন ৰেলপথত আবদ্ধ শিলচৰ শিয়ালদহ কাঞ্চনজংঘা এক্সপ্ৰেছ। ঘূৰ্ণী বতাহ ৰিমালৰ ত্ৰাসত ডিমা হাছাও জিলাত আতংক। নেৰেনেপেৰা বৰষুণত ফেনে ফুটুকাৰে বাঢ়িছে প্ৰতিখন পাহাৰীয়া নৈৰ পানী। ডিমা হাছাওত সৃষ্টি হৈছে জলবোমা সদৃশ পৰিস্থিতি। কৰ্তৃপক্ষই খুলি দিবলৈ বাধ্য হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট। লগে লগে নামনিলৈ হুৰাহুৰে নামি আহিছে পানীৰ ঢল। জলপ্ৰলয়ৰ আশংকাত ৰাহি মধুসূদন কোঁৱৰিছে নগাঁও জিলাৰ হাজাৰ হাজাৰ লোকে। ঠায়ে ঠায়ে ৰেলপথৰ ওপৰেৰে বাগৰিছে পানী। পাহাৰীয়া ডিমা হাছাও জিলাৰ যি সাধাৰণ নাগৰিক জীৱন, এই নাগৰিক জীৱন বিপৰ্যস্ত হৈছে। ইতিমধ্যে হাফলং শিলচৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, এই ঘাইপথৰ বন্ধ হৈ পৰিছে। হাৰাংগাজাওৰ ডিম্ৰুচৰা উপনৈত যি জলস্তৰ বৃদ্ধি পাইছিল আৰু এই বৃদ্ধি পোৱাৰ বাবে ইতিমধ্যে পাহাৰীয়া জিলাৰ এই যিটো ঘাইপথ, এই ঘাইপথ ইতিমধ্যে বন্ধ হৈ পৰিছে। আনহাতে ৰেল চলাচল, পাহাৰীয়া জিলাৰ যি ৰেল চলাচল, এই ৰেল চলাচল ইতিমধ্যে বিঘ্নিত হৈছে এই বৰষুণৰ বাবে। ডিব্ৰুচৰা উপনৈয়ে ৰাষ্ট্ৰীয় ঘাইপথ ছিঙি নিয়াৰ বাবে বৰাকৰ সৈতে বন্ধ হৈ পৰিছে পথ যোগাযোগ, ব্যাহত ৰেল চলাচল। ৰাষ্ট্ৰীয় ঘাইপথত একাধিক যান বাহন আবদ্ধ হোৱাৰ দৰে বানত আবদ্ধ হৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত হাহাকাৰ লাগিছে যাত্ৰীৰ। এফালে দুকুল টকা বান, আনফালে ভূতৰ ওপৰত দানহ পৰাৰি ভূমিস্খলনৰ কবলত পৰিছে ডিমা হাছাওৰ বহু অঞ্চল। প্ৰাকৃতিক দুৰ্যোগৰ বাবে 29 মেলৈ জিলা প্ৰশাসনে বন্ধ ৰখা ঘোষণা কৰিছে ডিমা হাছাওৰ প্ৰতিখন বিদ্যালয়। ইতিমধ্যে গোৱালপাৰা, কাছাৰ আৰু কৰিমগঞ্জৰ লগতে ডিমা হাছাও জিলাত ৰেড এলাৰ্ট ঘোষণা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 2022 চনৰ ভয়াৱহ পৰিস্থিতিৰ আশংকাত প্ৰতিটো পল পাৰ কৰিবলগীয়া হৈছে ডিমা হাছাওৰ অসহায় ৰাইজে। হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উত্তৰ অসম আৰু মধ্য অসমলৈ অশনি সংকেত। অতিৰিক্ত পানী এৰিছে ৰঙানদী আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পই। নিপকোৱে খুলি দিলে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট। ৰঙানদী প্ৰকল্পৰ জলভাণ্ডাৰৰ অতিৰিক্ত পানী এৰিছে নিপকোৱে, ফলত লখিমপুৰ ধেমাজিত বিস্তৰ পানী হ'ব পাৰে, প্লাৱন আহিব পাৰে। ইফালে কাৰ্বি লাংপি প্ৰকল্পয়েও এৰিছে পানী, খুলি দিছে প্ৰকল্পটোৰ 4খন গেট। কাৰ্বি লাংপিৰ অতিৰিক্ত পানীয়ে প্লাৱিত কৰাৰ আশংকা নগাঁও, মৰিগাঁও আৰু হোজাই জিলা। দুটা দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। পানী এৰি দিছে দুটাকৈ জলবিদ্যুৎ প্ৰকল্পই, যাৰ ফলতেই নামনিত বিস্তৰ ক্ষয়ক্ষতিৰ আশংকা কৰা হৈছে। উত্তৰ অসম আৰু মধ্য অসমলৈ অশনি সংকেত নামি আহিছে। অতিৰিক্ত পানী এৰিছে ৰঙানদী আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পই। নিপকোৱে খুলি দিলে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট। ৰঙানদী প্ৰকল্পৰ জলভাণ্ডাৰৰ অতিৰিক্ত পানী এৰিছে নিপকোৱে, ফলত লখিমপুৰ ধেমাজিত ব্যাপক ৰূপত বানপানী হোৱাৰ আশংকা কৰা হৈছে। ইফালে কাৰ্বি লাংপি প্ৰকল্পয়েও এৰিছে পানী, খুলি দিছে প্ৰকল্পটোৰ 4খন গেট। কাৰ্বি লাংপিৰ অতিৰিক্ত পানীয়ে প্লাৱিত কৰাৰ আশংকা আছে নগাঁও, মৰিগাঁও আৰু হোজাই জিলা।
Hagorio Gurni Remalok Hongharoklo, Boitok. Prakitic Durjoklo Mukomonti Dehotonosito Hose Boitok. Disporot Muko Hosibor Tekotat Boitok or Abman Jonahoi. Boitokot on Hog Loise, Hokuluzilla Raiktoi. Video conference or Joriote Onusito Hoi Boitok. Rajor Hihutia Poristic Lalusna. Bortaman in Basson Posar Babe, Risata Se, Mukomonti Koraki, Tarpasote. And it herne video conference okay, the Zilla I to Hokolo Hote, Boy Tokot Minito Huse, Boy Tokonosito Corsar, Vikiko Dignota Mikomontigoraki, the Hibale Boagusle, as a part Hagore Pratel, tweet course, Bohuba now tweet course, and is Aribata tweet course, a post is a get in Hona Habodan Hotikibole, Bakiki Kotise, Ba Botrobican Kendros, the Kini Axaroni, Attaikini Kotato tweet course, Hokoloka Habodan Hotikibole, Dise, Gorda Takibole Dise, but again, and Hornet Hokio Huesile, Tal Tumuhai, right just Restricora Porosity Hondra Pot Udignota Prokakori, Mukomoni Doctor. হিমন্ত বিশ্ব শর্মায় সতর্কবাণী জারি করে টুইটটো আমি দেখুম রাইজক বাহিরলে নুলাবলে আহ্বান জনায়ছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু ইফালে 29 মেলৈ ৰাজ্যৰ 8খন জিলাত জারি কৰা হৈছে ৰেড এলার্ট গোৱালপাৰাত ডিমা হাসাও কাছাৰ করিমগঞ্জ সিৰাং বাক্সা কাছাৰত ৰেড এলার্ট জারি কৰা হৈছে আনহাতে আজিৰে পৰা নলবাৰী ধুবুৰী হাইলাকান্দি অৰেঞ্জ এলার্ট জারি কৰা হৈছে কালে বৰপেটা নলবাৰীত অৰেঞ্জ এলার্ট জাৰি কৰা হৈছে প্ৰশাসনে জাৰি কৰিছে যে পাখনু জিলাত 31 মেলৈ অব্যাহত থাকিব অৰেঞ্জ এলার্ট ৰেড এলার্ট কোট কোট মঙ্গলবাৰ আজিৰ দিনটোত ৰেড এলার্ট আছিল গোৱালপাৰাত নিখালকে অৱশ্যে ৰেড এলার্ট অব্যাহত থাকিব মঙ্গলবাৰত ডিমাহাসাওতো ৰেড এলার্ট আজি জাৰি কৰা হৈছিল নিখাৰ ভাগলকে পৰিস্থিতি পৰ্যবেক্ষণ কৰা হৈছে কাছাৰতো আজি ৰেড এলার্ট ঘোষণা কৰা হয় সমান্তৰালভাৱে বুধবাৰৰ কথা কব বিচাৰিছো বুধবাৰে চিৰাং জিলাত ৰেড এলার্ট ঘোষণা কৰা হৈছে ইফালে বুধবাৰৰ দিনটোত ৰেড এলার্ট বাক্সা জিলাতো আছে বাক্সাতো ৰেড এলার্ট ঘোষণা কৰা হৈছে ডিমাহাসাওতো বুধবাৰৰ দিনটোত ৰেড এলার্ট ঘোষণা কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্য কাছাৰতো বুধবাৰে ৰেড এলার্ট ঘোষণা কৰা হৈছে আৰু স্বাভাৱিকতেই অৰেঞ্জ এলার্টো আছে নলবাৰীত মঙ্গলবাৰ আজি অৰেঞ্জ এলার্ট আছিল তাত আৰু নিখাভাগলৈকে তাত অৰেঞ্জ এলার্ট জারি কৰা হৈছে ইফালে ধুবুৰীটো আজি দিনটোত অৰেঞ্জ এলার্ট জারি কৰা হয় ইফালে হাইলাকান্দিটো আজি অৰেঞ্জ এলার্ট জারি কৰা হয় মঙ্গলবাৰৰ দিনটোত বৰপেটাত কাইলৈ অৰেঞ্জ এলার্ট ঘোষণা কৰা বতৰ বিজ্ঞান কেন্দ্ৰ এখনে তথ্য দিছে লগতে নলবাৰীত কাইলৈ অৰেঞ্জ এলার্ট ঘোষণা কৰা হৈছে বুধবাৰলৈ ৰাজ্যৰ 8খন জিলাত ৰেড এলার্ট ৰিমল এলার্ট ইয়া আৰু ৰেড এলার্ট ঘোষণা কৰা হৈছে 8খন জিলাত 4খন জিলাত ৰেড এলার্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ আজি গোৱালপাৰা ডিমাহাসাও কাছাৰ করিমগঞ্জত ৰেড এলার্ট কাইলৈও 4খন জিলাত ৰেড এলার্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ সমান্তৰালভাৱে কাইলৈ চিৰাং বাক্সা ডিমাহাসাও কাছাৰত ৰেড এলার্ট ঘোষণা কৰা হৈছে ৰেড এলার্ট জাৰি কৰা জিলাত আহিব প্ৰচণ্ড ধুমুহা ধাৰাসাৰ বৰষুণ বিজুলী ঢেৰেকনি বজ্ৰপাতৰো সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজি নলবাৰী ধুবুৰী হাইলাকান্দিত অৰেঞ্জ এলার্ট কাইলৈ বৰপেটা নলবাৰীত অৰেঞ্জ এলার্ট জাৰি কৰা হৈছে 31 মেলৈ কেইবাখনো জিলাত অৰেঞ্জ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই পৰিস্থিতি শান্ত নহ'বলৈ ৰাইজক ঘৰতে থকাৰ আহ্বান মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু মিজোৰামতো ৰুষ্ট প্ৰকৃতি মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা 18 জনলৈ বৃদ্ধি পাইছে নেৰা নেপেৰা বৰষুণৰ ফলত পুৱাই মেলথুম অঞ্চলৰ হিলৰ কুৱেৰীত সংঘটিত হয় ভয়ংকৰ ভূমিস্খলনৰ ঘটনা মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই সদৰি কৰিছে এই কথা ভূমিস্খলনত পূজ্য অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানো বহুকেইজন লোক আৱদ্ধ হৈ থকাৰ আশংকা ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি কেইবাদিনো ধৰি অহা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে পাহাৰৰ শিল মাটি 18 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু বাহন বিধ্বস্ত হৈছে বৰ্তমানো প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যদিও উদ্ধাৰ অভিযানত বৰষুণেও বিধি পথালি দিছে কেইবাটাও ভিজুৱেল চাইছে আমি দেখুৱাইছো নিহতৰ সংখ্যা 18 জনলৈ বৃদ্ধি পাইছে এই মুহূৰ্তলৈকে আপডেট আৰু ভূমিস্খলনত কেইবাটাও বাসগৃহ বাহনৰ ক্ষতি হৈছে আইজলত ভয়ংকৰ ভূমিস্খলনৰ দৃশ্য এয়া
উদ্ধার কৰিব পৰা নাই কাৰণ উদ্ধার অভিযান চলাবলৈ গৈছে যদিওবা বতৰে বিধি পথালি দিছে বৰষুণ দিছে বৰষুণৰ বাবে এই পাহাৰৰ মাটিত খোজ কঢ়াটো সম্ভৱ নহয় গতিকে বহুকেইজন লোক আবদ্ধ হৈ থকাৰ সংকা প্ৰকাশ কৰা হৈছে মেলথম অঞ্চলত ভয়ংকৰ ভূমিস্খলন আমি কৈছো যে নিহতৰ সংখ্যা 18 জনলৈ বৃদ্ধি পাইছে সংখ্যা পৰৱৰ্তী সময়ত আৰু অধিক হোৱাৰ সম্ভাৱনা আছে হিলৰ কুৱেৰীত আইজলৰ ভয়ংকৰ ভূমিস্খলনৰ ঘটনা মিজোৰামৰ ভিন্ন স্থানত ভূমিস্খলনৰ ঘটনা কেইবাটাও ভিজুৱেল চাইছে দেখুৱাই গৈছো আমি ক'ত ক'ত ভূমিস্খলন হৈছে বাসগৃহ কেইবাটাও বাহন এইবোৰ বিধ্বস্ত হৈ পৰিছে আৰু তাৰপিছতে উদ্ধাৰ অভিযান চলাই আছে যদিও বা কিন্তু উদ্ধাৰ কৰাৰ ক্ষেত্ৰতো যথেষ্ট বাধা আহি পৰিছে ঠায়ে ঠায়ে খহি পৰিছে পাহাৰৰ শিল মাটি বহুত বৰষুণৰ কাৰণে লেণ্ডশ্লাইড হৈছিলে এনেকুৱা অৱস্থা হৈছে আমাৰ ঘৰ পৰা পাছত ওলাইছোঁ তেতিয়া ঘৰটো পানী অলপ অলপ পৰি আছিলে আমি ওলাইছিলোঁ মোৰ ল'ৰা ছোৱালীবিলাক মাতিছোঁ চব ওলাইছিলোঁ ওলাই পেলাই এনেকুৱা একেলগে আহিছিলে আমাৰ একো হোৱা নাই কিন্তু আমাৰ ঘৰ ওচৰতে বহুত লেণ্ডশ্লাইড হৈছিলে তাৰপিছত ঘৰ চব ভাঙিছে চব ফেমিলি তাতে মৰিছে বহুত মানুহ মৰিছিলে এইকাৰণে বহুত দুখ হৈছে আমাৰতো ভালে ভালে আমাৰ এনেকুৱা হৈছিলোঁ কিন্তু ঘৰ ভিতৰত সোমাব নোৱাৰোঁ এনেকুৱা বাহিৰত এতিয়া আমাৰ ঘৰ ওচৰতে ঘৰতে থাকিছোঁ We are in Liman area where the massive landslide has occurred. So far, according to the report, 12 body has been taken out. 6 is non-Mizo and 2 is from the local community. And according to the reports, still another around 8 to 10 people are still missing. One person cannot be identified yet. So the situation is worse and there are lots of multiple reports that the landslides and other disaster has been occurred in Aizawl and the situation is monitored by the state chief minister right here in the place. This is Mala Boitlum reporting for News 18. ইফালে ৰাজ্যত ৰিমলৰ সংহাৰত একেদিনাই মৃত্যু খাবতিলে তিনিজন লোকে গুৱাহাটীত ৰিমলৰ তাণ্ডৱত পাঞ্জাবাৰীত মিণ্টু তালুকদাৰ নামৰ এজন যুৱকৰ মৃত্যু ইয়াৰ পূৰ্বে মৰিগাঁৱত গছ পৰি মৃত্যু ঘটিছিল কৌশিক অম্ফি নামৰ এজন কলেজীয়া ছাত্ৰৰ পলাশবাৰীটো ধুমুহাত মৃত্যু ঘটিল এগৰাকী মহিলাৰ পশ্চিমবংগ আৰু বাংলাদেশৰ পিছতে অসমত চলা ৰিমলৰ ধ্বংসলীলাত আহত হ'ল আন বহুজন ঢেকিয়াজুলিৰ স্কুল বাছত উভলা গছ পৰি আহত হৈছিল বাৰজন ছাত্ৰ গুৱাহাটীৰ বৰবাৰীটো আহত হয় এজন লোক ইফালে পাঞ্জাবাৰীৰ নৱজ্যোতি নগৰত মিণ্টু তালুকদাৰ নামৰ যুৱকজনৰ মৃত্যু ঘটাৰ পিছতেই শোকৰ ছাঁ পৰিছে অঞ্চলটোত দুখত ভাগি পৰিছে মিণ্টুৰ পৰিয়াল চৰত পৰিল নেকি নাই পৰা চাৰাচোন ৰ উঠি চাই যে উঠে গোটেই বস্তু টিং চিং গোটেই সিহঁতৰ ওপৰত সিহঁতে নাই পাপাই অকল টচ এটা মাৰি আছে বুলি পিনে ভাইটিৰ মাত বোল নাই ভাইটিৰ মাত বোল নাই ভাইটি ভাইটিক ডেৰ ঘণ্টা ধৰি বুকুৰ পৰা বস্তু উঠাব পৰা নাই চবে ওচৰৰ মানুহ চবে আহি পিনে উঠালে উঠোৱাৰ পিছত আৰু তাক নমাই আনিলে নমাই অনাৰ পিছত আৰু মেডিকেল নি সি গৈছে চিন্তা তেওঁ নাই তেওঁ নাই তেওঁ নাই বাতৰি ৰাজ্য এইবাৰ